আপোনালোকে স্বাগতম জানাইছো আমাৰ এটা নতুন ভিডিওলে আৰু আজি এটা ভিডিও বনাম যেটো হৈছে গামোচাৰ দহি গুঠা ভিডিও মানে মই গামোচা দুখন লৈছিলোঁ এখন এইখন ঘৰতে লৈছিলোঁ আৰু এখন এইখন এখনত দহি গুঠা হৈ আছে আৰু এখনত দহি গুঠা হৈ থকা নাই সেইকাৰণে ভাবিছোঁ দহি গুঠি দিলে দেখিবলৈ ভাল লাগিব মানে লওঁতেজনক দেখিবলৈ ভাল লাগিব সেইকাৰণে দহি গুঠি দিম আৰু মই এই দহিটো গুঠিবলৈ আৰম্ভণিতে মানে বেলেগ এখন গামোচাত কৰি লৈছোঁ দেই এতিয়া আকৌ নতুন এখন গামোচাত কৰিম আপোনালোককো দেখাম কেনেকৈ কৰিব লাগে আৰু আজিকালি প্ৰায় জানেই সকলোৱে দহি গুঠা কামটো আৰু যিসকলে নতুন আৰু কৰিম বুলি ভাবি আছে কৰা নাই তেওঁলোকে এই ভিডিঅ'টোৰ দ্বাৰা উপকৃত হ'ব বুলি মই আশা কৰিছোঁ তেনে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ দহি গুঠিবলৈ আমাক লাগিব ৰঙা সূতা নখৰে এনেধৰণেও গুঠিব পাৰি দলি বুলি দি মই আজি এই তাঁচি সূতাটো ব্যৱহাৰ কৰিম তাঁচি সূতাটো মোক আনি দিছে মোৰ লগৰ এজনীয়ে বিবি তাই আনি দিছে মোক বজাৰৰ পৰা আৰু ইয়াতে দিম মই গুণা গুণাই ইয়াত মিহলাই দিম এনেকৈ আৰু এটা লাগিব বেজি আৰু এখন কেচি এইকেইটা বস্তুৰে আমি আজি আৰু এই সূতাটো মানে এতিয়াতো ঠাণ্ডা দিন হাত সকলোৰে হাত চুলিবিলাক ফাটে হাতবোৰ আৰু এই সূতাটো মানে এনেকৈ আঠ টকা লগা যদি হাত ফটা হয় তেনেহ'লে লাগি লাগি ধৰিব তেতিয়া কি কৰিব লাগিব অকণমান ক্ৰীম বা তেলজাতীয় বস্তু সানি পেলাই বেজিটো তললৈ আনিলোঁ আনি পেলাই এনেকৈ পকাই দিম বেজিটো এইফালে এনেধৰণে কাটি দিম কাটিটো অকণমান টানকৈ দিলে দহিটো ভাল হৈ থাকিব দিয়া হৈ গ'ল আৰু এই বেজিটো এতিয়া মই এই ভিতৰৰ ফালে এনেধৰণে সোমোৱাই দিম এয়া সোমোৱাই দিলোঁ সোমোৱাই দি ভিতৰৰ তললৈ আহি গ'ল বেজিটো আৰু এতিয়া মই জোখতে কাটি ল'ম দেখিছেনে দহিটো এনেধৰণৰ দহিটো ফুলি গৈছে আৰু কেইটামান কৰি লওঁ এতিয়া আৰু এটা গাঁঠি দি লওঁ এনেধৰণে আৰু আৰু সূতাখিনি এনেধৰণে মাজত দি পেলাই আকৌ কৈছোঁ যে সূতাটো পিছল আৰু গাঁঠিটো টানকৈ দিব লাগিব এতিয়া দহিটো
মানে উলাই না যাব আৰু এতিয়া দহিটো এনেকৈ তললৈ আনিলো আৰু আগৰ দৰে বেজিটো মই সহজে বেছি টান নহয় ইমান টান টান লাগে দেখাত অতি সহজে কৰিব পাৰিব এনেকৈ চাদৰ ধৰক গামোচা ধৰক